গগৈ ডাঙৰীয়াকে সংঘৰ দুস্থাপস্থাপন কৰিলে তামানে তেওঁ কব বিচাৰে যে আমি তো নিজিকু আমি তো নিজিকু ওদিয়ে কামটো কৰি দিব নোৱাৰিম ওদিকে মাত্ৰ সংঘৰ কম এটা সংঘৰ কবলগিয়া মানুহ লাগে নে কামটো কৰি দিব পৰা মানুহ লাগে আপোনালোকে কও কাক লাগে এটা চিন্তা কৰক কথা সবে কৈছে নৰেন্দ্ৰ মোদী তৃতীয়বাৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব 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 গতিকে প্ৰধানমন্ত্ৰীৰ পৰা কাম তপন গগৈ ডাঙৰীয়া আনিব পাৰিব নে গৌৰৱ গগৈ ডাঙৰীয়া আনিব পাৰিব কওকচোন কোনে পাৰিব কোনে পাৰিব যাৰ গভৰ্ণমেণ্ট আছে তেওঁহে পাৰিব কিন্তু তেওঁ এইকেইদিন কৈ ফুৰিছে যে মই সংগঠন উপস্থাপন কৰিম উত্থাপন কৰিম তাৰমানে তেওঁ এইটো স্বীকাৰ কৰিলে যে আমি হাৰিম সংগঠন পোৱাৰ বাহিৰে আমাৰ কি কৰিব লগা নাই অকল ক'ব পাৰিম গতিকে যি বেগ যি মেঘে বেছি গাজৰণি দিয়ে তেতিয়া বৰষুণ নপৰে গৌৰৱ গগৈ ডাঙৰীয়া সেইটো পৰিৱেশ হৈছে যে সদা ৰাইজ মই দীঘলকৈ নকওঁ আপোনালোক জানা বুজা মানুহ মই আশা ৰাখিছোঁ আপোনালোকে 100% ভোট নৰেন্দ্ৰ মোদী ডাঙৰীয়াক দিব নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব আৰু দেশখনক আৰু আগুৱাই লৈ যাব 4 কোটি ঘৰ বনাই দিছে দিছেনে নাই কওকচোন আগতে কংগ্ৰেছ চৰকাৰ দিনত ঘৰকেইটা কি আছিল কেনেকুৱা আছিল এটা ৰুমৰ ঘৰ হয়নে নহয় এটা ফেমিলি থাকিব পাৰে নেকি এটা ৰুমৰ ঘৰত ল'ৰা ছোৱালী লৈ মাক দেউতাক থাকিব পাৰে নেকি এটা ৰুমত সেই পৰিৱেশটো কাৰ আছিলে কংগ্ৰেছ চৰকাৰ ঘৰ আছিলে এতিয়া কি হৈ গ'ল এতিয়া 2টা ৰুমৰ ঘৰ বাৰাণ্ডা থাকে প্লাষ্টাৰ থাকে আনকি টিংখিনিও ৰং লগোৱা হয়নে নহয় কওক হয়নে নহয় কওক ইয়াতে কোনো পোৱাই নাই এই সমস্যাবিলাকতো আপোনালোকে বিপ্লৱী বিধায়ক বনাইছিলে এতিয়া গণ্ডগোলটো গম পালে আৰু বিপ্লৱী বিধায়ক নিৰ্বাচিত হ'লে কি হয় গতিকে তেনেকুৱা বিধায়কক আপোনালোকে আৰু নিৰ্বাচিত নকৰিব যি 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 গৰুৱে গাখীৰ দিয়ে তেনেকুৱা গৰু পোহক আমি আমি আপোনালোকৰ হৈ কাম কৰিম আপোনালোকক সেৱা কৰিম বিনামূলীয়া চাউল কংগ্ৰেছ চৰকাৰে দিছিল হা কংগ্ৰেছ চৰকাৰে 3 টকা চাউল আছিল নে নাই কওক এতিয়া এতিয়া বিনামূলীয়া চাউল পায় নে নাপায় এতিয়া কোনে কোনে দি আছে কওকচোন এতিয়া আপোনালোকে আয়ুষ্মান কাৰ্ড পাব যাৰ ৰেচন কাৰ্ড আছে সকলোৱে আয়ুষ্মান কাৰ্ড পাব জানেনে পাইছে আয়ুষ্মান কাৰ্ডখন পালে কি হ'ব কওকচোন কি হ'ব কি কি হ'ব গম পাইনে কি হ'ব আয়ুষ্মান কাৰ্ডখন পালে কি হ'ব হা 5 লাখ টকালৈকে বছৰত বিনামূলীয়া ট্ৰিটমেণ্ট পাব কোনোবাই এই সুবিধা দিছিলে কংগ্ৰেছে এই সুবিধা দিছিলে গতিকে মোৰ সদা ৰাইজ মই দীঘলকৈ নকওঁ আজি আমাৰ আৰু 9খন সভা আৰু 8খন আছে ন আপোনাৰ আঠখন গতিকে এইখন হ'ল আৰু 9খন গতিকে বহুত মিটিং আছে দিনটো আপোনালোকৰো বেছি নষ্ট কৰিব খোজা নাই হোলীৰ দিন এটাই আশা ৰাখিছোঁ আপোনালোকে প্ৰত্যেকগৰাকীয়ে কাক ভোট দিব কাক ভোট দিব কওক হা নৰেন্দ্ৰ মোদী কিহৰ ছবিত দিব পদুম ফুলৰ ছবিত দিব হয়নে নহয় ইয়াতে মিছা কথা কোৱা মানুহক ভোট নিদিব ইয়াতে মিছা কথা মানুহক কোৱা ভোট নিদিব কাম কৰিব নোৱাৰা মানুহক ভোট নিদিব আৰু অপজিচনৰ বিধায়ক থাকিলে বিৰোধীৰ বিধায়ক থাকিলে কি সমষ্টিৰ গতি হয় আপোনালোকৰ শিৱসাগৰ ৰাইজতকৈ আৰু কোনো নাজানে গতিকে আপোনালোকে ভুল নকৰিব সকলোৱে ভোট দিয়ক তপন গগৈ ডাঙৰীয়াক মুদি ডাঙৰীয়ালে ভোটটো যাব সুশান্ত বৰগোহাঁই ডাঙৰীয়াই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পৰা আৰু কাম আনি আপোনালোকৰ অঞ্চলটো উন্নতি কৰিব এইখিনিকে আশা ৰাখি মোৰ বক্তব্য সামৰিছো নমস্কাৰ ধন্যবাদ ভাৰত মাতা কি ভাৰত মাতা কি জয় অসম জয় অসম বহুত বহুত ধন্যবাদ